নমস্কাৰ বন্ধু বান্ধৱীসকল শিক্ষা বিভাগৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ বাবে আজি ভিডিঅ'টো তেওঁলোকলৈ আগবঢ়াই দিছোঁ আপোনালোকে নিশ্চয় গম পাইছে যে শিক্ষা বিভাগৰ এখন ৰিভিউ মিটিং হৈ গৈছে আৰু সেই ৰিভিউ মিটিঙত কি কি বিষয়ত আলোচনা হ'ল সেই সম্পৰ্কত শিক্ষামন্ত্ৰী মহোদয়ে সামাজিক মাধ্যমত তেখেতে অৱগত কৰিছে আৰু এই ৰিভিউ মিটিঙত সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উপস্থিত আছিল আৰু শিক্ষা বিভাগৰ বিভিন্ন বিষয়ববীয়াসকল উপস্থিত আছিল তেখেতে লিখিছে উচ্চ শিক্ষা আৰু বিদ্যালয় শিক্ষা বিভাগৰ বিভিন্ন দিশত আলোচনাৰ উদ্দেশ্যে আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দুঘণ্টাজুৰি এক বিস্তৃত পৰ্যালোচনা বৈঠকত অধ্যক্ষতা কৰে নিযুক্তি সেৱা নীতি আদালতৰ গোচৰ মাচুল ৰেহাই আঁচনিৰ দৰে বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আমি আলোচনা কৰোঁ তেখেতৰ দূৰদৰ্শী দৃষ্টিভংগীয়ে অসমক ভাৰতৰ শীৰ্ষ পাঁচখন ৰাজ্যৰ ভিতৰতে অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিবলৈ আমাক উদ্বুদ্ধ কৰিলে গতিকে এই মিটিংখনৰ বিষয়ে তেখেতে অৱগত কৰিছে এনেধৰণৰ শিক্ষামূলক বা বাতৰিৰ কাৰণে আমাৰ চেনেলৰ লগত সংযুক্ত হৈ থাকিব প্ৰথমবাৰৰ কাৰণে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু এল পি ইউ পিৰ নিযুক্তি সম্পৰ্কেই হওক বা অন্যান্য বিষয়ত শেহতীয়া আপডেট অহাৰ লগে লগে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজিলৈ আহোঁ ধন্যবাদ